ৰাধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱলৈ সশ্ৰদ্ধ প্ৰণিপাত জনাই আবৃত্তি কৰিব লৈছোঁ মামণি ৰয়ছম গোস্বামীৰ কবিতা তোমাৰ নক্সা বাদ দি মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰোঁ। তোমাৰ কণ্ঠ বাদ দি মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰোঁ। তোমাৰ কণ্ঠ বিয়পি আছে মোৰ আই আকাশত বতাহত, বুঢ়ালুই তৰ উত্তাল বুকুত, ধনশিৰিৰ ৰেশ্মি বালিত, বুঢ়ী দিহিঙৰ ধবল ঘাটত, দিখৌতাম্বৰণীয়া ঢলত, লখিমপুৰৰ ৰঙা নদীৰ ৰিহাৰ আচলত, জগলীয়াৰ সোণালী পানী। ভূপেন দা, তোমাৰ কণ্ঠ বাদ দি মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰোঁ। ক'ত জন্ম হ'ল এই কণ্ঠৰ, কৰ্দমত নে অমৃতত? নাই, এয়া মোৰ প্ৰশ্ন নহয়। কিন্তু কেনে কণ্ঠ এয়া, যি কণ্ঠই অমৃত হৈ স্পৰ্শ কৰে মোৰ জন্মভূমিৰ অগণন হৃদয়ত? এয়া কেনে কণ্ঠ, যি কণ্ঠই হৃদয়ৰ গহ্বৰত সোমাব জানে কিন্তু নাজানে ওলাই অহাৰ পথ? যি কণ্ঠৰ জন্ম হয়তো অগণন জনগণৰ ক্ষোভ আৰু বেদনাৰে চিৰাচিৰ হোৱা হৃদয়ৰ গোপন কক্ষত? না, এইবোৰ কথা মই নাজানো। জানো মাথো এটা কথা, ভূপেন দা, তোমাৰ কণ্ঠ অবিহনে মই মোৰ জন্মভূমিৰ নক্সা আঁকিব নোৱাৰোঁ। ভূপেন দা, তোমাৰ কণ্ঠ এই যুগৰ কণ্ঠ, বতাহত উৰি থকা এই যুগৰে শুকুলা ধ্বজা। এই শুকুলা ধ্বজাৰ তলত আছে মোৰ জন্মভূমিৰ শত শত জনগণ। ভূপেন দা, তোমাৰ কণ্ঠ, যি কণ্ঠ হৃদয়ত সোমাব পাৰে কিন্তু নাজানে ওলাই অহাৰ পথ। ভূপেন দা, তোমাৰ কণ্ঠ অবিহনে মই মোৰ জন্মভূমিৰ নক্সা নোৱাৰোঁ আঁকিব। ধন্যবাদ।